নমস্কাৰ বন্ধু মানে খাবলৈ জিয়াই নাথাকিলেও মানে জিয়াই থাকিবৰ কাৰণে খাবই লাগিব হয় না সোনাদা জিয়াই থাকিবৰ কাৰণে খাব লাগিব বোলে আমি বোলে খাবলৈ জিয়াই আছো তেনেকুৱা নহয় জিয়াই থাকিবৰ কাৰণে খাবলৈ আমি ব্যৱস্থা কৰিছো কোনফালে আছে খোৱা বোৱা ন বাইদেউ না না খাবলৈ জিয়াই থকা নাই আমি জিয়াই থাকিবৰ কাৰণে খাম এইপিনে ছাৰসকল বহিব আৰু আমি এইফালে এইফালে লৈ যাওঁ মেইন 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 আইটেমটো এইফালে আছে এতিয়া মুখত অলপ হাঁহি ওলাইছে মুখত হাঁহি ওলাইছে মোৰ খোৱা বোৱাটো খাব হ'ব যে খাটাং মই প্ৰথমে এই বাইদেউহঁতৰ মাজলৈ গুচি আহিছোঁ কি বনাইছে কি বনাইছে ভাত ভাত বঢ়িয়া আৰু মাংস চাংস আছে নে গাহৰি গাহৰি আৰু ঔটেঙা গাহৰি আৰু ঔটেঙা আৰু কি আছে দালি মজ্জা মাছো আছে মজ্জা এইফালে আছে এইফালে এইফালে যাব নোৱাৰি যদি বাৰু নাযাওঁ এইফালে খোৱা বোৱাৰ পৰিৱেশ এটা আছে আৰু জানেই আৰু আমি আপোং খোৱা মানুহ যেতিয়া আৰু অকণমান আপোং চাপোংটো হ'লে ভাল হয়নে গৰমত নহ'লে থাকিব নোৱাৰি আপোং নাই নাই আপোং নাই বোলে তেনেহ'লে কিবা বেলেগ কিবা এটা খালেও আছে এইফালেও আছে খোৱা বোৱা হৈ গ'ল নে আছে আমালৈ আছে নাই আছে নাই অঁ ঠিক আছে আৰু এইফালে বহি লৈছে টিপ টপ এইয়া নমস্কাৰ ভালে আছে এই ঘূৰণীয়া ঘূৰণীয়া ঔটেঙা আৰু গাহৰি মাংসৰ বাবে ৰেডি মোৰ কাৰণে জেগাডোখৰ লাগে কোনোবা এডোখৰত বহি ল'ম নহ'লে মাজত কোনোবা খোৱা পাত একদম গাহৰি দিয়ালৈকে ৰৈ আছোঁ ৰুমাল দিয়া খেলৰ নিচিনা আপোনাক ঘূৰি লৈছোঁ এইখন কাৰ চন্দন এখন এইখিনিতে বহি ল'ম দিছ এখন এইখিনিতে জেগাডোখৰ কৰি লওঁ এইডোখৰতে ৰজকদা একদম ভাল লাগিছে ন মজ্জা মানে খাবৰ সময় হৈ গ'ল যেতিয়া বৰ বেছি কথা বতৰা নাপাতোঁ আপোনালোকক ক'লোৱেই খোৱা বোৱা হ'লে আৰু ৰুমানে মানে মোবাইলো অফ কৰি দিয়ে কথা কোৱা বন্ধ কৰি দিয়ে গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো হয়নে এইফালে খোৱা বোৱা এইফালে খোৱা বোৱা আৰু এইফালেও খোৱা বোৱা আমি কি কি আইটেম আছে অকণমান যদি সুবিধা হয় এইফালে গুচি যাম যিহেতু ভোক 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 ঐ চেয়াৰমেন মোলৈ অকণমান আছে নাই কেইটামান মানে নাই যদিও কেইটামান খাই ল'ব লাগিব আৰু মাংস আছে নাই হ'ব সেইটোৱে খাম এইটোত নাই নেকি এই পাত এখনত কেইটামান দিলেই হ'ব কেইটামান এনেকুৱা পাত এখন দিয়ক না পাত এইখনত এইখন হা এইখনতে কেইটামান দি দিয়ক ভাত ক'ত বেমাৰী মানুহ অঁ কেইটামান দি দিয়ক অঁ তাকেতো ভাত লৈ আহিছোঁ পাত এখনত পাত নাই মানে বোলে মাংস থৈছে অকণমান মাংস দিলে খাই তাত গাহৰি খোৱা মানুহ নাই সেইকাৰণেহে গাহৰি খোৱা মানুহ তাত নাই মই তাৰ পৰা অকল ভাতটোহে লৈ আহিছোঁ ইয়াত গাহৰি অকণ পালে আৰু হাতটো নুধুওঁ হাতটো কালি ধুইছোঁ আজি সদায় ধোৱা বস্তু নহয় হয়নে ঐ ভাই গাহৰি দুপিচ দিলে হ'ব বেছি নালাগে কেইটামান খাই ল'লোঁ কেইটামান খাই ল'লোঁ আৰু কেইটামান পচা কেইটামান দিম এহেঁতক দি দিওঁ আশীৰ্বাদ দিবি দেই আকৌ আহিলে তহঁতক লগ পাম কেইটামান খাই দে এহেঁতকে দি দিছোঁ কেইটামান খাবলৈ বাকী এতিয়া যাব লাগিব অলপমান সোনকালে নগ'লে দেৰি হ'ব বহু ৰাইজ এতিয়াও অৱশ্যে খাবলৈ বাকী আছে এইফালে খাই আছে সেইফালেও খাই আছে হৈ গ'ল মানে খোৱা বোৱা মানে ইয়াত খোৱাৰ পৰিৱেশ এটা বেলেগ আছে ঘৰত খোৱা ফাইভ ষ্টাৰ হোটেলত খোৱা ধাবাত খোৱা একদম তাৰ মানে সাংঘাতিক এটা বিপৰীত ছবি বিপৰীত ছবি নহয় মই বেয়া লাগিছে বুলি কোৱা নাই সাংঘাতিক ভাল লাগে ইয়াৰ পৰিৱেশটো খাই যিয়ে হওক আৰু মাটি দাইল হওক যি হওক মাছ হওক মাংস হওক ইয়াত যেনেকৈ বনায় তেনেকৈ খাই ভাল লাগে বহুত ভাল লাগে হয়নে হা আকৌ আহিম অঁ এইটো মোৰ ৰোমান্স আপডেট ইউটিউব চেনেল ওলাইছে নে ইয়াত ওলাইছে নে অঁ ছাবস্ক্ৰাইব কৰি ল'ব হা ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিছোঁ ঠিক আছে বৰ বেছি দীঘলীয়া ভিডিঅ'টো নকৰোঁ সেইফালে ৰান্ধনীয়ে ৰান্ধিয়ে আছে হয় নাই খায়ে খুৱাই খায়ে আছে মই হাতখন ধুই ল'ম দেই মাৰি দিয়কচোন একঘাত হাতখন ধুবলৈকে মন যোৱা নাই কেলৈ মানে ৰঙালাও ৰঙালাও নহয় গাহৰি আৰু ঔটেঙাৰ
กุนหัวตัวหัตต์ลักยิ่งถ้ากินแล้วบ่อยบ้าลักมันมาเจอมาเจอกุนที่ถ้ากูหัตต์ตุ๊บบ้าเลยปั้นจูเอ็ดบ้าเลยนะเอ้ยเฮ้ยลูกแก้วด้วยคนขายชาสุนมาบ่หูดินขวานะอัลลอฮฺยาดเฮลดิละยาดยาตัวคนเฮลดิละน้อมติดตบแกกับหูรูด้วยมันกับหูรูซาปูรีก็ทักกูชุดเดิมซาปูรีไปนะน้องเล็กก็เบลักแกเบลักบาบิลก็กับหูรูซาปูรีด้วยอรุณขามยี่ห้อนะสนิทเด้ขายลูกสาวบอสโอลก็โกลบุลีบาบิลส์ขั้วอรุณหูได้นี่ใครน้องห้อยมังคปัลลูมังคตัวเองเอ้ยรีดิบได้มันเองมูขดายกันรีบไปถ้าแกอาจจะคอมันรีดิบได้โซเลจาวาลากิบแล้วก็จะขั้วเนี่ยรีดิบได้มัวมันเองก้าวยิ่งมังคนเองข้าวคินตุตาจดสับดีตุจดดีเอ้ยสับดีตุข่ายดูโอ้เจ้งาก้าวยิ่งมังคขั้วเลยจูลตุข้าวขั้วเนี่ยตามทิปท็อปขั้วที่จะหัวจมหัวจะบ่จีมันดูรัสต์ฮิบาร์ก็นิชานก็รีบบอกที่เหงาเลยเฮ้ยปัญหาตัวเซที่แกจะเนาะไอ้บ่อยที่อ่ะโคมันจีได้นะเป็ดตุกเกล้าดีดิลน้องสกัดเลยขอลมันเนี่ยเมนมันเลยเฮาก็เลยอ่ะน้องเล็กจีไอ้ทักกี่บอลมาเบตเตอรี่เฮ็ดมัวแล้วจะเอาไปพิดได้উভতনি যাত্রা উভতনি যাত্রা আৰু এই ফালে আছে ব্ৰহ্মপুত্ৰ নহয় জেৰি ধনখিৰি ধনখিৰি বুকুৱাদি আমি যাব গৈ লাগিব ঘৰ মহম মানে বেলি ডুবিব আৰু বেছি সময় নাই এবাৰ অৱশ্যে ইয়াত আহোঁতে নিশা হৈ গৈছিলে আজিও তেনেকুৱা এটা পৰিৱেশ হৈছিলে কিন্তু যাওঁতে নহয় আহোঁতে বালিত লাগি ধৰিছিলে নিচিন্ন কিন্তু আজি অলপ সোনকালে হৈ আছে যাওঁ দেই অঁ এইখন এইখন মই চলাম দেই এইখন মই চলাম এইখন মই চলাম এইখন দিয়ক না এবাৰ চলাই চাওঁ দিয়ক না নাই নেকি এইজন মেইন ইঞ্জিনিয়াৰ বহিয়ে আছে এইখনত চান্সটো নাপাম গতিকে আগতীয়াকৈ এইখনতে উঠি লওঁ ন চন্দন জেগা নাপাওঁ বুলি আগতীয়াকৈ চিট লৈ ল'ব লাগিব সাঁতুৰি পাৰ হ'বলৈতো আৰু আমি শংকৰদেৱৰ শিষ্য নহয় উপায় নৰখাই দেই সাঁতুৰিব পৰাসকল এতিয়া শৰ্মা ছাৰ ভাগৰি যুগে ছাৰৰ একদম মানে আজি সাংঘাতিক কষ্ট হৈছে ছাৰৰ লগত মই আছোঁ দেই ছাৰ টেনশ্যন নল'ব একদম জেগা নাপাম বুলি আগতীয়াকৈ বহি লৈছে এইখন জেগা নাপাম বুলি আগতীয়াকৈ বহি লৈছে এই মেইন ইঞ্জিনটো এইটো মেৰাইন ইঞ্জিন নেকি ন ইঞ্জিনটো মেৰাইন নেকি কি হা 1210 বঢ়িয়া ডাবল ইঞ্জিন বুলি কয় নেকি এখন কি নাম এখনৰ নামটো কি মা গংগা মা গংগাৰ মানে বুকুত মা গংগাৰ বুকুত উঠিম মানে এই ফেৰীখনৰ নাম মা গংগা আৰু আমাৰ এই জ্যেষ্ঠসকল আৰামছে ভাতটো খালে ন পেট ভৰ্তিনে একদম একদম পেট ভৰ্তিকে খাই এয়া আমাৰ জীৱেশ্বৰ ছাৰ আছে একদম পেট ভৰ্তি ন আকৌ বাটত যোৰা বাটত নৰখায় আৰু অ যোৰা বাটত নহয় নিকৰিত আমনিত খাব ঠিকে আছে আমি ভাগৰুৱা যাত্ৰা ঘৰমুৱা যাত্ৰা আমি কৰিম আৰু এইফালে এইসকলক এৰি থৈ যাবলৈ মনো যোৱা নাই অঁ এয়া আমাৰ ললিত ললিত মানে খেতিয়ক ডাঙৰ খেতিয়ক আৰু মস্ত খেতিয়ক হয় নাই এবাৰ হেৰি খুৱাব লাগিব মাটি দাইল আৰু কি হ'ব মাটি দাইল ঔটেঙা আৰু গাহৰি মাংস চব হ'ব আৰু বৰালি মাছ খায় নে নাখায় এই ককাইদাই জানিব বৰালি মাছ আৰু ঔটেঙা গাহৰি একেলগে নাখায় খায় ন খায় আজিকালি খায় বোলে এয়া আমি নাচটো খালি এই যাবৰ সময়ত এপাক নাচি দিয়া হ'লে ভাল আছিলে দুখ মনেৰে গৈ থাকিলোহেঁতেন হয় নাই দুখ মনেৰে গৈ থাকিলোহেঁতেন এফাকি গাই দিয়া হ'লেও ভাল লাগিলেহেঁতেন হয় নাই চন্দা এয়া কৰবী বাইদেউ অকণমান স্বাস্থ্যৱান মানে সেইকাৰণে সোনকালে আহি পাই যায় শকতাবাদ স্বাস্থ্যৱান আহিবৰ সময়ত আচলতে মন্ত্ৰী মহোদয়ৰ লগত অহাৰ সৌভাগ্য আমাৰ নহ'ল মানে মোৰ নহ'ল কিন্তু এইবাৰ উভতনি যাত্ৰাত মন্ত্ৰী মহোদয় যিখন ফেৰীত যাব সেইখনতে যোৱাৰ সৌভাগ্য হ'ব বুলি একদম কনফাৰ্ম হৈ গৈছে ভকত চাপৰি নহয় গাভৰু চাপৰিৰ পৰা আমি এতিয়া যোৱাৰ পথত ঘৰ মোৱাৰ পথত আমি আহিছোঁ আৰু বাকী কি আৰু খোৱা বোৱাটো হ'লেই টিপ টপকৈ এতিয়া যাম আৰু
ঘর মুয়া পথত আমি গৈ আছো গাভৰু চাপৰি পৰা এইটো দিখৰ পৰা আমি আহিলো আৰু এইটো দিখে আমি গৈ আছো আগফালে বহি আছে মন্ত্রী মহোদয় আৰু এই মন্ত্রী মহোদয় আৰু হাই সুদূর এই বিশাল ধনশ্রীর বুকুত আমি মা গঙ্গার কোলাত মা গঙ্গার কোলাত আমি গৈ আছো এখন হৈছে মা গঙ্গা এখন মা গঙ্গা এখন মানে যিখন ফেরি সেখন নমস্কার হরেন বাবু নমস্কার এইটো আমার মাইনা ভাইটি নহয় কি ভাইটি আছিলে এনে পেটলা ভাইটি আছিলে আজিকালি পেটলা নহয় ইয়ার মানে এক্সারসাইজ করে করে ক্ষীণাই গেছে হয় না হাতুড়ি হাতুড়ি সুগারে সুগার নাই হওয়া এর উপরের পর আমি দেখাই দিছি সুন্দর একটা কুয়া সুন্দর একটা কুয়া নহয় সুন্দর একটা সন্ধিয়া বেলি লহিয়াইছে এইফালে খুব আছে না এইফালে পূব আছিলে এইফালে পূব আৰু এইফালে এইফালে পশ্চিম পশ্চিমত বেলি লহিয়াইছে আৰু অকণমান সময়ৰ পাছতে অস্ত যাব আৰু সন্ধিয়া নামি আহিছে এবাৰ আচলতে আমি ইয়াতে লহেৰা চাপৰিৰ পৰা গৈ থাকোঁতে ফেৰি বালিত ফচাৰ কাৰণে আমাৰ নিশা মানে বিৰাট মানে দুৰ্যোগ ঘটিবলগীয়া হৈছিলে কিন্তু সেই অৱস্থা আজি নহয় আজি আমি সোনকালে পাই যাম হয়নে মেইন ঘূৰিয়ালে এজনে এজনৰ কৃপাতে আমাক ইপাৰৰ পৰা সিপাৰলৈ লৈ যাব মানে ইপাৰৰ পৰা সিপাৰ মানে শিপুৰীলৈ নিয়াৰ কথা নাই ভবা ভগৱান কৃষ্ণ আমি মানে এই গাভৰু চাপৰিৰ পৰা আমি নিমাতিলৈ নিমাতি নহয় নিকৰি গাভৰুৰ পৰা নিকৰি ঘাটলৈ আমাক লৈ যোৱা মূল কাণ্ডাৰীজনে হৈছে এইজন এডাল কি বুলি কয় এডাল আৰিপাৰ এইডালে কি কৰে এইডালে চব এইডালে চব টানি আমাৰ পাছত আছে হাইয়া আমাৰ ৰতন ককাইদেৱে পাছত সুন্দৰ ছবি মই দেখুৱাইছোঁ এটা সুন্দৰ সন্ধিয়াৰ পৰত বেলি লহিয়াইছে আৰু ৰতন ককাইদেৱে ভাতি আলি ধৰিছে ৰতন ককাইদেৱে এটা গীত গাই দিলে গান এটা লাগে এয়া আমাৰ ৰতন ককাইদেৱে আমাৰ যি এছ ডি আৰ এফ বাহিনী আছে এছ ডি আৰ এফ বাহিনীৰ যিখন মেচিন ব'ট আছে মানে ভাষাটো মানে নাইকিয়া হৈ গৈছে আৰু কিমান কম কৈ কৈ ভাগৰি গৈছোঁ যদি আমাৰ মন্ত্ৰী ছাৰে এফাকি গীত গায় তেনেহ'লে কিবা এটা মনটো ভাল ভাল লাগিলেহেঁতেন ছাৰৰ পৰা গীত এটা শুনাৰ আশা থাকি গ'ল আৰু গীত এটা গোৱা হ'লে এয়া আমাৰ সেনাপতি দা এয়া কৰবী বাইদেউ এইফালে আছে আমাৰ সব জ্যেষ্ঠ কনিষ্ঠ সকলো বিষয়ববীয়া অসম চৰকাৰৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী চবতকৈ ভাল কথা কৈছে বোকাখাটৰ বিধায়ক তেখেত আৰু অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি গতিকে আজি জাৰ্ণিটো আপোনালোকৰ বাবে কিমান মধুময় কিমান ৰোমন্থন কৰিব সেইটো নাজানো কিন্তু মোৰ জীৱনৰ বাবে এটা ভাল লগা মুহূৰ্ত সাঁচি ৰাখিছোঁ এই ইউটিউবৰ বুকুত আৰু যেতিয়াই মন যায় তেতিয়াই মই নিজে চাম গতিকে আপোনালোকে যিসকলে চাবলৈ আৰম্ভ কৰিছে এতিয়া সেইসকলে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব আমি এতিয়া ধনশিৰিৰ বুকুৱেদি নিকৰি ঘাটলৈ গৈ আছোঁ নিকৰি ঘাটলৈ আৰু গাভৰু চাপৰি কেৰি থোৱাইছোঁ সেই এৰি অহাৰ বেদনা এটাও থাকে যিহেতু এটা সুন্দৰ সেউজীয়া পৰিৱেশ এটা তাত আছিলে আৰু চৰকাৰৰ যি নতুন প্ৰকল্প কমিউনিটি নাৰ্চাৰীৰ জৰিয়তে কমিউনিটিৰ যি প্ৰজেক্ট হ'ব সেই প্ৰজেক্টৰ জৰিয়তে বহু খেতিয়ক লাভান্বিত হ'ব যদিহে কথামতে কাম হয় আৰু লগতে অকল চৰকাৰখনেই বা মন্ত্ৰীগৰাকীয়ে যে কৰিব তেনেকুৱা নহয় আমাৰ যিসকল খেতিয়ক আছে যিসকল আমাৰ স্থানীয় লোক আছে তেখেতসকলে মনোযোগ দিব গতিকে সেইটো আৰু বৰ বেছি দীঘলীয়া নকৰোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব উঠাই আছোঁ এটা মেমে মেমক মই তাৰ পৰা উঠাই আছোঁ মেমে মানে ইয়াত যদি কিবা গান বাজনা কিবা এটা হৈ যায় তেতিয়া ভাল লাগে ছাৰে এনে বিহু ভাল গায় ষ্টেজত কিন্তু আজি নাৱত যদি গায় তেনেহ'লে কিমান এটা সেইটো মানে নাপাব ফেচবুকত ইউটিউবত বিচাৰিলে নায়ে পোৱা এদিনো ছাৰে গোৱা গীত নাৱত আজি যদি কিবা এফাকি গাই দি আছে নাপাব আনকমন আৰু ধুনীয়া পৰিৱেশ আপুনি নাপায় ক'তো আৰু পৃথিৱীতে নাপায় আমি দেখুৱালোঁ আপোনালোকক ক'লোঁ যে কিমান কোটি টকা খৰচ কৰিব সেইটো কথা নহয় কিন্তু আপোনালোকৰ সহযোগ লাগিব ইয়াত থকা বহু লোকে খেতিয়ক আছে আজি বাৰু কিবা কয় যদি কৈ দিয়ক আই লভ ইউ বুলি এবাৰ কৈ দিয়ক নকয় ঠিক আছে আই লভ ইউ বুলি নকয় আপোনাক বোলে
আজি কালি নক হ্যাঁ ইতিয়া নকয় আৰু ননা আগত কৈছিলে বলে আই লাভ ইউ বলে ইতিয়া নকয় আৰু বেলাগকো নকয় বলে দেই কানত দৈছে অলপ দূৰ আছে আৰু অলপ দূৰ গ'লে আমি পামগৈ আৰু আমাৰ এই দেখিছোঁ যেতিয়া পালহি পালহি লাগিছে আৰু মানে ৰুব নীলা গাড়ী ওলাইছে পাৰিছে জীৱেচনা পাইছোঁহি আৰু পাওঁ পাওঁ হৈ গ'লোহি পাওঁ পাওঁ বুলি ক'লে মানে মনটো এনেও ভালেই লাগে আৰু অকণমান আৰু অকণমান দূৰ আছে নামোতে আমি পালোহি পাৰত লাগিব এইটো মুকৰি ঘাট মুকৰি ঘাটৰ পৰা লগত যোগাযোগ কৰি ব্যৱস্থা কৰি দিব মানে কি আৰু ভাল দিনা আৰু সুবিধা অনুযায়ী অনুযায়ী ৰতন দাক নমাই থৈ আহিলে আকৌ আহিব নাই আকৌ আহিম দেই আমি অঁ কিবা কিবি অলপমান খাই ল'বলৈ পাব লাগে ভাল আৰু হয়নে ভোক লাগি যায় নহয় অঁ পৰাপুনটো আজি পোৱা নহ'ল আজি নাপালোঁ আকৌ অঁ দুই দিলানে নোজোৰে বাই বাই মোক ইয়াত থৈ যাব বিচাৰিছে দিয়ক দিয়ক অকণমান দীঘল কৰি দিয়ক অঁ দীঘল কৰি দিয়ক বাই বাই দেই বাই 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 আৰু এনে দীপদা খৰচটো লৈ ল'ব বাই বাই ঠিক আছে বাই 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 বৰষুণ দিব সোনকালে যাওক আৰু ভাড়াটো নামোতে দি যাব সকলোৱে আহি গ'লোহি এয়া এয়া আমি গাভৰু চাপৰিৰ পৰা আহি আমি আধা বজাতে নামিছোঁ চশমাযোৰ পিন্ধি লৈছোঁ এইটো কাৰণে মুখখন মানে চকুকেইটা ফুলা ফুলা লাগে সেইকাৰণে এয়া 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 বাই বাই আমি গুচি যাম না ককাই বাকীটো খেলটোতো সেইফালে থাকিলে চব খেলটো কাৰ ওচৰত ঐ দীপদা পূজাত চোলা এটা দিব দেই পূজাত চোলা এটা দিব